এই মুহূৰ্তত যেতিয়া 12 বাজি গৈছে 12 বাজি 2 মিনিট ইতিমধ্যে পাৰ হৈছে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে যে সকল প্ৰশিক্ষাৰ্থী সেই প্ৰশিক্ষাৰ্থীসকল ইতিমধ্যে যেতিয়া উলাই আহিছে আৰু সেই প্ৰশিক্ষাৰ্থী সকলৰ প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীৰ মাজত যেতিয়া উৎসুকতা দেখিবলৈ পোৱা গৈছে এই পৰীক্ষাক লৈ গতিকে বিগত যে 15 তাৰিখ আছিল সেই 15 তাৰিখত বিভিন্ন বেমেজালৰ সৃষ্টি হৈছিল যদিও এবাৰ কিন্তু সুকলমে পৰীক্ষা অনুষ্ঠিত হৈছে গতিকে মই প্ৰশিক্ষাৰ্থীসকলৰ সৈতে কথা পাতিব বিচাৰিম তেওঁলোকে কি কয় তেওঁলোকৰ মনৰ কথা লবলৈ চেষ্টা কৰিম কেনেকুৱা হ'ল পৰীক্ষা ডক্টৰ বেজবৰুৱা যিখন ছবি সেই ছবিখনৰ এবাৰ প্ৰশ্ন আহিছে বুলি তেওঁ এই মুহূৰ্তত কৈছে বাকী বহু প্ৰশিক্ষাৰ্থী আছে মই তেওঁলোকৰ সৈতেও কথা পাতিম কেনেকুৱা হ'ল বাইদেউ এক্সাম কেনেকুৱা হ'ল ঠিক আছে ভাল হৈছে অকণমান আগলৈ আহিব বিচাৰিম অকণমান আগলৈ আহিম কেনেকুৱা হ'ল এক্সাম ভাল হৈছে এবাৰ আকৰ্ষণীয় প্ৰশ্ন কি আহিছে ডৰিমনৰ আহিছে দৰে মনৰ প্ৰশ্ন আহিছে বিভিন্ন প্ৰশ্ন যিহেতু আহিছে বুলি তেওঁলোকে উল্লেখ কৰিছে গতিকে আমি News18ৰ দৰ্শকসকলক এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সেই পৰিৱেশ দেখুৱাইছোঁ প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থী ওলাই আহিছে অকণমান কথা পাতিম কেনেকুৱা হ'ল একজাম ঠিক ঠাক এবাৰ আকৰ্ষণীয় কি প্ৰশ্ন আহিছে যোৱাবাৰ যিহেতু অলকানন্দৰ কথা আহিছিল এইবাৰ কি প্ৰশ্ন আৰু ডৰিমন মই মেইনলি ডৰিমন পাইছোঁ ডৰিমন প্ৰশ্নটো ভাল লাগিল ভাল লাগিছে মানে যদি পেপাৰখন বহুত টান আছিলে ডৰিমনটো মানে অলপ মানে বিশেষ আৰু যে ডৰিমন যোনে যোনে নাচায় তাৰ কাৰণে বৰবাদ চবে চায়ে ডৰিমন ডৰিমনটো সকলোৱে চায় প্ৰায়খিনিয়ে চায় কিন্তু যোনে চোকা টিভি নাচায় সেইবিলাকে ডৰিমন নাচায় আৰু ডক্টৰ বেজবৰুৱাৰ প্ৰশ্ন আহিছে বুলি কোৱা হয় ডক্টৰ বেজবৰুৱাৰ প্ৰশ্ন আহিছে ভালে মানে ঠিকেই আছিলে পেপাৰ ঠিক ঠাক আৰু মেইনলি ৰাজ্যৰ কথা বহুত আহিছে মেইনলি ৰাজ্যৰ কথা জানিব লাগে সেইটো গম পাই গৈছোঁ ৰাজ্য হয় হয় ধন্যবাদ জনাইছোঁ আন প্ৰাৰ্থীসকলো আছে অকণমান ৰখাম কেনেকুৱা হ'ল এক্সাম প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থী ওলাই আহিছে আৰু আমি News18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক পোনপটীয়া সম্প্ৰচাৰত সেই পৰিৱেশ দেখুৱাইছোঁ যেনেদৰে পুৱাৰ ভাগৰ পৰা ডেৰ ঘণ্টাৰ পূৰ্বৰ পৰা যেনেদৰে অপেক্ষা কৰি তেওঁলোকে পৰীক্ষা হলত সোমাইছিল আৰু ঠিক তেনেদৰে প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীৰ মুখত এটা হাঁহি দেখিবলৈ পোৱা গৈছে নিশ্চিতভাৱে পৰীক্ষা ভাল হৈছে অকণমান কথা পাতিম কেনেকুৱা হ'ল এক্সাম এক্সাম ভালেই হৈছে যোৱাবাৰ অলকানন্দৰ প্ৰশ্ন আহিছিল এইবাৰ কি প্ৰশ্ন আহিছে ধনী কবি তাৰপিছত এনেকৈ আহিছে মেথছ আহিছে তাৰপিছত আহিছে বিভিন্ন ধৰণৰ প্ৰশ্ন ডৰিমনৰ প্ৰশ্ন আহিছে হয় আহিছে ডৰিমনৰ প্ৰশ্ন আৰু যোৱাবাৰতকৈ এইবাৰ অলপ টাফ আহিছে বহুতখিনিয়ে টাফ পাইছোঁ বাৰু এইবাৰ বাকী ভালেই হৈছে আৰু ইমানো মানে ভাল লগা নাই আৰু আজি এক্সামটো আকৰ্ষণীয় প্ৰশ্নৰ ভিতৰত ডৰিমন আৰু ডক্টৰ বেজবৰুৱাই নেকি নহয় আছে আৰু বহুত আছে কিন্তু ইমান এটা কুৱেশ্যন মনত নাই বাৰু বৰ্তমান কিন্তু ভিতৰুৱা কুৱেশ্যন বহুত আহিছে ডৰিমনৰ যেতিয়া প্ৰশ্নটো পালে কেনেকুৱা লাগিছে তেতিয়া চবৰে ভালেই লাগিব এইটো বহুত কমন কুৱেশ্যন আৰু চবে জানে ডৰিমন চবে চায়ে চবে জানে আৰু চবে ডৰিমন চায় নহয় জানো হয় হয় ধন্যবাদ জনাইছোঁ আন প্ৰশিক্ষাৰ্থীসকল আছে বাইদেউ অকণমান ইমান ধুনীয়াকৈ হাঁহি আহিছে কেনেকুৱা হ'ল এক্সাম ভাল হোৱা নাই কিয় মেথছ টান আহিছে বুলি তেওঁ এই মুহূৰ্তত উল্লেখ কৰিছে গতিকে আৰু প্ৰশিক্ষাৰ্থীসকল আহিছে আমি তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীৰ মুখত এটা হাঁহি দেখিবলৈ পোৱা গৈছে গতিকে আমি তেওঁলোকৰ সৈতে কথা পাতি যাম বাইদেউ কেনেকুৱা হ'ল এক্সাম অকণমান ঠিকে আছে ডৰিমনৰ প্ৰশ্ন আহিছে এইবাৰ হয় হয় যোৱাবাৰ অলকানন্দৰ কথা আহিছিল এইবাৰ ডৰিমন আৰু ডক্টৰ বেজবৰুৱা ডক্টৰ বেজবৰুৱাৰ কথা আহিছে কেনেকুৱা লাগিলে ডৰিমন সকলোৱে চায় গতিকে ডৰিমনৰ প্ৰশ্নটো অহাৰ লগে লগে দেখাৰ লগে লগে কেনেকুৱা অনুভৱ ভাল লাগিছে কিন্তু কথা হ'ল কি ষ্টেণ্ডাৰ্ডটো ধুনীয়াকৈ মেইনটেইন কৰিছে তেওঁলোকে গ্ৰেজুৱেট মানে গ্ৰেজুৱেট লেভেলৰ কুৱেশ্যন পেপাৰ হিচাপে যথেষ্ট উন্নত মানদণ্ড হৈছে বিগত বৰ্ষত বেমেজালিৰ কিছু প্ৰসংগ উত্থাপন হৈছিল চেকিঙৰ নামতে হওক বিভিন্ন ক্ষেত্ৰত এইবাৰ সেইবিলাকতো নাই নাই পোৱা আমি অকণো অসুবিধা পোৱা নাই অলপো অসুবিধা নোপোৱাকৈ পৰীক্ষা সম্পন্ন কৰিছে গুৰুত্বপূৰ্ণ এটা বিষয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেনেদৰে কঠোৰতা অৱলম্বন কৰিছিল ঠিক তেনেদৰে এই মুহূৰ্তত পৰীক্ষা কিন্তু খুব সুকলমে পাৰ হৈছে আৰু এই ক্ষেত্ৰত যদি আমি কওঁ যিসকল নিৰাপত্তাৰক্ষী মোৰ বাওঁফালেও আছে অসম আৰক্ষীৰ এগৰাকী বিষয়া আছে গতিকে তেওঁলোককো ক'ব লাগিব তেওঁলোকে খুব সুন্দৰভাৱে নিয়াৰিকৈ মহানগৰীৰ প্ৰতিটো পৰীক্ষা কেন্দ্ৰত যাতে কোনো ধৰণৰ বেমেজালিৰ সৃষ্টি নহয় তাৰ প্ৰতি তেওঁলোকে চোকা দৃষ্টি ৰাখিছিলে প্ৰশিক্ষাৰ্থীসকল আহিছে অকণমান ৰখাম কেনেকুৱা হ'ল এক্সাম আৰু অকণমান বাইদেউ ৰখাম বিভিন্ন যিসকল প্ৰশিক্ষাৰ্থী তেওঁলোক আহি আছে গতিকে তেওঁলোকৰ সৈতে কথা পাতিম ডৰিমনৰ প্ৰশ্ন আহিছে এইবাৰ ডৰিমন চাই চাওঁ ঠিকে আছে আৰু কমন কুৱেশ্যন এইটো অসুবিধা পোৱা নাই কুৱেশ্যনটো কওঁতে টাফ কুৱেশ্যনৰ মাজত যেতিয়া ডৰিমনৰ কুৱেশ্যন আহে যেতিয়া ডৰিমনৰ কুৱেশ্যনটো দেখে কেনেকুৱা লাগে নাই স্মুথলিয়ে গৈছোঁ একচেপ্ট স্মুথলিয়ে কৰিছোঁ
এক্সাস্ট কৰি গৈছো আৰু এক্সাস্ট কৰি গৈছে অকণমান কথা পাতিম মুখখন আৰ কৰি গৈছে কেনেকুৱা হল এক্সাম ভালে ভালে হৈছে এক্সাম মুঠতে সকলোৰে মুখতে এক্সাম ভাল হৈছে বুলি তেওঁলোকে উল্লেখ কৰিছে গতিকে অকণমান অকণমান ৰখাম কেনেকুৱা হল এক্সাম ভাল ভাল হল ডৰেমনৰ কোৱেশ্চন আহিছে কি কব ভালে হৈছে এক্সাম ডৰেমন চাই ভাল পাও ভাল পায় ডৰেমন ভাল পায় অকণমান বাইদেউ ডৰেমনৰ প্ৰশ্ন আহিছে এবাৰ যোৱাবাৰ অলকানন্দাৰ প্ৰশ্ন আহিছিল এবাৰ ডৰেমন কেনেকুৱা ভালে আছিলে আহে যদি ডৰেমন চাই ডৰেমন চোৱাসকলৰ বাবে নিশ্চয় আনন্দৰ এটা কথা কি আহিছিলে ডৰেমনৰ প্ৰশ্নটো কি আছিল কেৰেক্টাৰটো কেনেকুৱা হয় মানে কি ৰিলেটেড হয় সেইটো আহিছিলে আৰু ডক্টৰ বেজবৰুৱাৰ প্ৰশ্ন আহিছিল অঁ আহিছিলে সেইটো কি বুলি আহিছে কোনে সেইটো কেৰেক্টাৰ কৰিছিলে মানে ডক্টৰ বেজবৰুৱাৰ চৰিত্ৰটো কোনে ৰূপায়ণ কৰিছিল হয় হয় মুঠতে পৰীক্ষা আলটিমেটলি ভাল ভালে আছিলে ভাল হৈছে ধন্যবাদ জনাইছোঁ মুঠতে পৰীক্ষা এবাৰ ভাল হৈছে প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীৰ মুখতে এইবাৰ শুনিবলৈ পোৱা গৈছে পৰীক্ষা ভাল হৈছে আৰু বিশেষকৈ এই পৰীক্ষাত যি ডৰেমনৰ যি প্ৰশ্ন সেই ডৰেমনৰ প্ৰশ্ন কিন্তু প্ৰতিগৰাকী লোকক যদি আমি কওঁ প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীক ডৰেমনৰ প্ৰশ্নই ক'ৰবাত নহয় ক'ৰবাত আমোদ দিছে কিয়নো বিগত যিটো পৰীক্ষা অনুষ্ঠিত হৈছিল 15 ছেপ্টেম্বৰ পৰীক্ষা সেই 15 ছেপ্টেম্বৰ তাৰিখৰ যিটো পৰীক্ষা সেই পৰীক্ষাটোত অলকানন্দাৰ প্ৰশ্ন আহিছিল যে অলকানন্দাৰ সেই যিটো প্ৰশ্ন সেই অলকানন্দা গীতটি কোনে ৰচনা কৰিছিল বা গীতটো কোনে লিখিছিল সেই প্ৰশ্নটো দেখাৰ লগে লগে বিভিন্ন ধৰণৰ মন্তব্য আহিছিল বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া মুখৰ পৰিৱেশৰ সৃষ্টি হৈছিল কিন্তু এবাৰ ডৰেমনৰ প্ৰশ্ন আহিছে আন প্ৰশিক্ষাৰ্থীসকল আহিছে ডৰেমন কোনে কোনে চাই ডৰেমন চাই নাই তেনেকুৱাকে নাচায় কেনেকুৱা হ'ল ডৰেমনৰ প্ৰশ্নৰ উত্তৰ কেনেকুৱা হ'ল ভালে হৈছে ভালে হৈছে অকণমান ডৰেমন কোনে চাই চাই অকণমান ৰখা কেনেকুৱা হ'ল পৰীক্ষা মানে বেয়া হোৱা নাই বুলি ক'ব পাৰি টাফ আহিছে কিন্তু যিখিনি পঢ়া হৈছিলে মানে তাতকৈ টাফ আহিছে 15 ছেপ্টেম্বৰৰ যিটো পৰীক্ষা আছিল দিছিলে দিছিলোঁ সেইটো কেনেকুৱা হৈছে ইয়াতকৈ বেটাৰ হৈছিলে ইয়াতকৈ বেটাৰ হৈছিলে ডৰেমনৰ যেতিয়া প্ৰশ্ন আমি অকণমান খোজকাঢ়ি গৈ থাকিম বাইদেউ অকণমান আহক ডৰেমনৰ যেতিয়া প্ৰশ্নটো দেখা পালে কেনেকুৱা অনুভৱ কেনেকুৱা ডৰেমন ভাল লাগিছে ভবাই নাছিলোঁ সেইটো যে কুৱেশ্যন আহিব বুলি তেনেকুৱা ধৰণৰ কুৱেশ্যনো আহিব পাৰে মানে সদায় চাই থকা বস্তুটো কুৱেশ্যন আহিব পাৰে ভবা নাছিলোঁ আৰু আকৰ্ষণীয় যিটো বিভিন্ন প্ৰশ্ন আছে তাৰ ভিতৰত যদি আমি বিগত পৰীক্ষাটোৰ কথা যদি কওঁ সেই পৰীক্ষাটোত অলকানন্দা গীতটো কোনে ৰচিছিল বুলি প্ৰশ্ন আহিছিল এইবাৰ ডৰেমনৰ কথা আহিছে গতিকে ডৰেমন চোৱাসকলৰ বাবে নিশ্চয় সেইটো আনন্দৰ বিষয় আনন্দৰ বিষয় আৰু কি প্ৰশ্ন আহিছিলে বিশেষকৈ আকৰ্ষণৰ আকৰ্ষণীয় কি প্ৰশ্ন আছিল মুঠতে বিগত পৰীক্ষাটোত অলকানন্দা গীতৰ গীতৰ স্ৰষ্টা কোন আৰু এইবাৰ ডৰেমনৰ চৰিত্ৰ কোনে ৰূপায়ণ কৰিছিল মানে কুৱেশ্যন আৰু সেই যোৱা মানে পৰীক্ষাটোৰ কাৰণে সেইটো আৰু এইটোৰ কাৰণে এইটো আৰু মানে ডৰেমন সদায় চাই প্ৰায় চাওঁ এতিয়া বৰ্তমান ইমান চোৱা নাযায় কিন্তু আগতে বহুত চাইছিলোঁ আৰু মানে ডৰেমনৰ প্ৰতিটো কথা মানে মনত আছে আছে ধন্যবাদ জনাইছোঁ আৰু এনেকৈ দেখিবলৈ পোৱা গৈছে এইসকল ছাত্ৰ ছাত্ৰী এইসকল প্ৰশিক্ষাৰ্থী আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যিহেতু এইবাৰৰ যি পৰীক্ষা এই পৰীক্ষা কিন্তু খুব সুচাৰুৰূপে পৰীক্ষা অনুষ্ঠিত হ'ল আৰু 15 ছেপ্টেম্বৰ তাৰিখৰ পৰীক্ষাটোত যিহেতু বিভিন্ন বেবেচালীৰ প্ৰসংগ উত্থাপন হৈছিল বিভিন্ন বেবেচালীৰ সৃষ্টি হৈছিল বুলি উল্লেখ কৰা হৈছিল বিশেষকৈ চেকিঙৰ নামত হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন কৰিছিল একাংশ প্ৰশিক্ষাৰ্থীয়ে একাংশ যুৱতী মহিলা প্ৰশিক্ষাৰ্থীয়ে কিন্তু এইবাৰ এই যি পৰীক্ষা অনুষ্ঠিত হ'ল এই পৰীক্ষা কেন্দ্ৰত কিন্তু খুব সুন্দৰভাৱে পৰীক্ষা অনুষ্ঠিত হ'ল এইটো পৰীক্ষা কেন্দ্ৰ বুলি নহয় এতিয়ালৈকে আমাৰ হাতলৈ যি খবৰ আহিছে সেই খবৰ অনুসৰি প্ৰতিটো পৰীক্ষা কেন্দ্ৰত খুব সুন্দৰভাৱে সুচাৰুৰূপে পৰীক্ষা অনুষ্ঠিত হৈ গ'ল গতিকে প্ৰশিক্ষাৰ্থীসকল স্বাভাৱিকতে আনন্দিত উৎফুল্লিত আৰু তাৰ মাজতেই ডৰেমনৰ যি প্ৰশ্ন সেই ডৰেমনৰ প্ৰশ্ন কিন্তু প্ৰতিগৰাকী লোকৰ অন্তৰ চুই গৈছে প্ৰতিগৰাকী লোকক আমোদ দিছে ডৰেমন যিহেতু সকলোৱে চাই ডৰেমনৰ প্ৰসংগ সকলোৱে জানে গতিকে তেনেস্থলত ডৰেমনৰ যেতিয়া প্ৰশ্ন আহিছে সকলো প্ৰশিক্ষাৰ্থী উৎফুল্লিত আৰু প্ৰশিক্ষাৰ্থী আছে ডৰেমন কোনে কোনে চাই ডৰেমন চাই ডৰেমন চাই কেনেকুৱা হ'ল পৰীক্ষা কেনেকুৱা হ'ল ভাল হৈছে ডৰেমনৰ যেতিয়া প্ৰশ্নটো দেখা পালে কেনেকুৱা লাগিলে হলিউডৰ হয় ভাল লাগিলে নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ বাকী প্ৰশিক্ষাৰ্থীসকলো আহিছে আমি তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু ইতিমধ্যে প্ৰশিক্ষাৰ্থীসকল ওলাই গৈছে বাইদেউ অকণমান ৰখাম ইমান মন মাৰি আহিছে কিয়
মন মৰা নহয় মানে ধৰক থিংকিং কৰি ভাবি চিন্তি লিখিলো তোটো মানে অকণ মান আৰু মানে উলুকি আহি আছে নেকি দৰে মনৰ প্ৰশ্ন আহিছে এবাৰ হয় দৰে মন চাই সৰুতে চাইছিলো কাৰ্টুন এতিয়াতো নাচাওঁ আৰু কেনেকুৱা মুঠতে এক্সাম কেনেকুৱা এক্সাম দি বেয়া লগা নাই কিছুমান কুৱেশ্যনছ খুবেই ধৰক অলপ টান লেভেলৰ আছিলে আৰু কিছুমান এভাৰেজ মিলোৱাকৈ যেনেকৈ বনাইছে আৰু পেপাৰখন বেয়া লগা নাই 15 ছেপ্টেম্বৰ তাৰিখৰ পৰীক্ষাটো দিছিল হয় দিছিলোঁ সেইটো কেনেকুৱা হৈছিল ঠিকেই আছে নাজানো আৰু 15 ছেপ্টেম্বৰ তুলনাত এইবাৰ কেনেকুৱা মোৰ মতে দিম বেলেগৰো নাজানো মোৰ অবজাৰ্ভেশ্যনৰ দি মানে 15 ছেপ্টেম্বৰ চাই আজিৰটো টাফ লেভেলটো অভিয়াছলি হাই আছিলে সেইখিনি ডিফাৰেঞ্চ পাইছোঁ আৰু তাৰ মাজত যেতিয়া দৰে মনৰ প্ৰশ্ন আহিছে ডক্টৰ বেজবৰুৱাৰ যেতিয়া প্ৰশ্ন আহিছে ক'ৰবাত নহয় ক'ৰবাত হাঁহিটো চাগে মুখৰ পৰা ওলাইছে আহিছে মানে এইটো এটা ফিল হৈছে যে নট অনলি একাডেমিক আমি কালচাৰেলি বা মুভিজ এণ্ড অল এইবিলাকৰো নলেজটো লাগে আজিকালিৰ দিনত সেইটোৱে বুজাইছে আৰু গম পালোঁ যে খালি কিতাপ পঢ়িলে নহ'ব বাহিৰা নলেজো বহুত দৰকাৰ বিগত পৰীক্ষাটোত বিভিন্ন বেবেজালিৰ কথা আহিছিল চেকিঙৰ নামত হাৰাশাস্তিৰ সন্মুখীন হৈছিল বুলি মুকলিকৈ বিভিন্নজনে অভিযোগ উত্থাপন কৰিছিল এবাৰ তেনেকুৱা কিবা চিটুৱেশ্যন নাই মই তেনেকুৱা একো ফেচ কৰা নাই মোৰ কাৰণে নৰ্মেল জেনুইন লাগিছে মই এনেকুৱা একো ফেচ কৰা নাই ধৰক প্ৰতিগৰাকী যি প্ৰশিক্ষাৰ্থী ওলাই আহিছে সেই প্ৰশিক্ষাৰ্থীসকলৰ মুখত দৰে মনৰ প্ৰশ্নৰ কথা দৰে মনৰ প্ৰসংগ তেওঁলোকে উনুকিয়াইছে কিয়নো দৰে মন সকলোৱে চায় আৰু সেই দৰে মনৰ যি প্ৰশ্ন যেতিয়া আহিল যিসকলে দৰে মন চায় যিসকলে দৰে মনৰ কথা জানে তেওঁলোকৰ মুখত এটা মিঠা হাঁহি বিৰিঙিল আৰু যাৰ বাবে প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীৰ মুখত যদি এই মুহূৰ্তত কওঁ দৰে মনৰ প্ৰসংগ এই মুহূৰ্তত উত্থাপন কৰিছে আৰু সকলোৱে কৈছে প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীয়ে কৈছে এইবাৰ পৰীক্ষা অতিকৈ টান এইবাৰ প্ৰশ্নকাকত খুবেই টাফ হৈছে বুলি কৈছে কিন্তু তাৰ মাজতো প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীয়ে হাঁহি মুখেৰে কৈছে যে পৰীক্ষা খুবেই ভাল হৈছে তাৰ মাজতেই দৰে মনৰ যি প্ৰশ্ন সেই দৰে মনৰ প্ৰশ্নই আমাক আমোদ দিছে বুলি তেওঁলোকে কৈছে গতিকে এই মুহূৰ্তত আমি গুৱাহাটী মহানগৰীৰ ছয়মাইলস্থিত কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া পৰীক্ষা কেন্দ্ৰৰ পৰা সবিশেষ জনাবলৈ চেষ্টা কৰিলোঁ বা জনালোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক ইতিমধ্যে প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থী মোৰ সহযোগীগৰাকীয়ে দেখুৱাব সেই পৰিৱেশ ইতিমধ্যে প্ৰশিক্ষাৰ্থীসকল ওলাই আহি আছে গতিকে মোৰ যিগৰাকী সতীৰ্থ আছে সেই সতীৰ্থগৰাকীয়ে এই মুহূৰ্তত দেখুৱাইছে প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থী এই মুহূৰ্ততো ওলাই আহি আছে প্ৰতিগৰাকী প্ৰশিক্ষাৰ্থীয়ে তেওঁলোকৰ পৰীক্ষা সম্পন্ন কৰি পৰীক্ষা শেষ কৰি তেওঁলোকে খুব ঘৰলৈ তেওঁলোকে ৰাওনা হ'বলৈ ইতিমধ্যে ওলাই আহিছে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে এইবাৰ পৰীক্ষা খুবেই ভাল হৈছে প্ৰতিগৰাকী প্ৰাৰ্থীয়ে কৈছে এইবাৰ পৰীক্ষা খুবেই সুন্দৰ হৈছে তাৰ মাজতে দৰে মনৰ প্ৰশ্ন আহিছে আৰু দৰে মনৰ প্ৰশ্নই সকলোকে এইবাৰ আমোদ দিছে ADRE এই যি পৰীক্ষা তৃতীয় বৰ্গৰ এই পৰীক্ষাত খুবেই আমোদ দিছে অকণমান কথা পাতিম শেষত ৰ'ব নালাগে অকণমান জাষ্ট কথা পাতিম দৰে মনৰ প্ৰশ্ন আহিছে এইবাৰ কেনেকুৱা দৰে মনৰ প্ৰশ্ন আহিছে গম পাইছোঁ কেনেকুৱা চাই দৰে মন ভাইটিয়ে চাই থাকে ভাইটিয়ে চাই থাকোঁতে যেতিয়া যদি আপোনাৰ বেলেগ কিবা চাবলৈ মন থাকে চিৰিয়েল হওক কিবা হওক তেতিয়া ভাইটিক গালি পাৰে নাই নাপাৰো মই টিভি নাচাওঁ ইমান টিভি নাচায় দৰে প্ৰশ্ন উত্তৰ হ'ল আহিছে কাৰ্টুন কেৰেক্টাৰ হয় নেকি মানে নদীৰ নাম হয় নে কি নাম হয় এইটো সুধিছিল কৰিলে মুঠতে এক্সাম কেনেকুৱা হ'ল ঠিক ঠাক কিন্তু কুৱেশ্যন পেপাৰ ইমান ইজিও নাছিলে টানো নাছিলে মডাৰেট আছিলে 15 তাৰিখৰ এক্সাম দিছিলে দিছোঁ সেইটোত কেনেকুৱা আছিল সেইটোত ইজিয়ে আছিলে ক'ব 15 তাৰিখতকৈ এইবাৰ কুৱেশ্যন পেপাৰ টাফ আছিলে মানে গ্ৰামাৰটো বহুত আছিলে তো সেইটো কাৰণে হয় ধন্যবাদ জনাইছোঁ আৰু এয়াই আছিল পৰীক্ষা কেন্দ্ৰৰ পৰিৱেশ আৰু ইয়াৰ পিছত 12:30 পৰা পুনৰ আন এটা পৰীক্ষা অনুষ্ঠিত হ'ব আৰম্ভ হ'ব কিন্তু তাৰ প্ৰাকখনত 9 বজাৰ পৰা যি পৰীক্ষা অনুষ্ঠিত হ'ল তৃতীয় বৰ্গৰ সেই পৰীক্ষাৰ যিসকল এই কেন্দ্ৰটোৰ যিসকল প্ৰাৰ্থী যুৱতী মহিলা প্ৰাৰ্থী সেই মহিলা প্ৰাৰ্থীসকলৰ বা যুৱতী প্ৰাৰ্থীসকলৰ মুখত হাঁহি দেখিবলৈ পোৱা গ'ল খুবেই তেওঁলোকে সন্তুষ্টি লাভ কৰা পৰিলক্ষিত হ'ল আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ18 এপত নিউজ18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ18 এপ